এখন কাগজ হোৱাটছআপ যোগে হোৱাটছআপৰ যোগেদি দিলে তাত কংগ্ৰেছ দলে এটা টিম বনাইছে আৰু টিমটোক সোণাপুৰলৈকে আৰু তেখেতলোকে দিছে যে বে আইনীভাৱে উচ্ছেদ কৰা বুলি তেখেতলোকৰ এই অৰ্ডাৰটোত লেখা আছে মই আপোনালোকক দি দিব পাৰিম এতিয়া মোৰ কথা হ'ল কংগ্ৰেছ দল আচলতে জনজাতি বিৰোধী হয়নে নহয় সোণাপুৰৰ যিখিনি জেগাত উচ্ছেদ হৈছে ন্যায়সংগতভাৱে উচ্ছেদ হৈছে সম্পূৰ্ণ জাননী দি উচ্ছেদ কৰা হৈছে আৰু এইটো ট্ৰাইবেল বেল্ট এণ্ড ব্লক কোনো ট্ৰাইবেল বেল্ট এণ্ড ব্লকত সন্দেহযুক্ত মানুহ থাকিব নোৱাৰে আৰু অসমৰ এইটো হাজাৰ বা বহু বছৰৰ প্ৰায় দেশ স্বাধীন হোৱাৰ পাছৰ পৰা এইটো এটা নিয়ম গতিকে ট্ৰাইবেলসকলক উঠাই উচ্ছেদ কৰি কোনোবা সন্দেহযুক্ত মানুহ বহিব তাৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা ল'ব আৰু কংগ্ৰেছে তাক বে আইনী বুলি ক'ব তাক মই ধিক্কাৰ দিছোঁ আৰু কংগ্ৰেছ দল যে জনজাতি বিৰোধী তাৰ কাৰণে মই তেখেতলোকক ন্যূনতম ভাৱ যদি অলপ তেখেতলোকৰ জ্ঞান আছে বা তেখেতলোকৰ জনজাতিসকলৰ প্ৰতি যদি ন্যূনতম মৰম আছে তেখেত তেখেতসকলে কংগ্ৰেছ দলে কংগ্ৰেছ দলৰ নেতাসকলে অসমৰ জনজাতীয় ব্যক্তিসকলক এই যি অপমান কৰিছে তাৰ তাৰ কাৰণে তেখেতলোকক ক্ষমা খুজিবলৈকে মই অনুৰোধ জনাইছোঁ গোটেই কথাটো মই আকৌ কৈছোঁ অইন জেগা হ'লেও অলপ বেলেগ কথা আছিল ক'ৰবাত কেতিয়াবা তেওঁলোকে চৰকাৰী মাটি দখল কৰে ক'ৰবাত কেতিয়াবা তেওঁলোকে আমাৰ ফৰেষ্টৰ মাটি দখল কৰে সেইটো এটা বাৰু মই অলপ মই মানি লোৱা নাই ক'ৰবাত নহয় ক'ৰবাত মই কৈছোঁ কিন্তু ট্ৰাইবেল বেল্টত বেল্ট এণ্ড ব্লকৰ মাটি দখল কৰিব ট্ৰাইবেলসকল আমাৰ ভূমিপুত্ৰ আদিবাসী ট্ৰাইবেল ভূমিপুত্ৰসকলক সন্মান কৰাটো ভাৰতবৰ্ষৰ নিয়ম ভাৰতবৰ্ষৰ এটা আমাৰ সংস্কৃতি আমাৰ ভাৰতীয় সংস্কৃতি শিকাই যে আমি ট্ৰাইবেলসকলক সন্মান কৰিব লাগে কংগ্ৰেছে এই সংস্কৃতিটোৰ পৰা আঁতৰি গ'ল ভাৰতীয় সংস্কৃতিৰ কথাটো কংগ্ৰেছে চিন্তা নকৰি কংগ্ৰেছে বাংলাদেশীয় মূলৰ সন্দেহযুক্ত মানুহৰ সমৰ্থনত কথা কৈ ট্ৰাইবেলসকলক যোগ দিছে তেখেতলোকৰ এই এই মই যি কথা বতৰা এটাক ধিক্কাৰ দিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে কৈছে তদন্ত হৈছে এই ক্ষেত্ৰত কোনো ধৰণৰ কম্প্ৰমাইজ নকৰোঁ কাৰণেই যোৱাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৌৰাহিত্যত বহা আমাৰ কেবিনেটে এই গোটেই ঘটনাবিলাক অনলাইন ট্ৰেডিং কেলেংকাৰীৰ গোটেই ঘটনাবিলাক চি বি আইক দিবলগীয়া সিদ্ধান্ত লৈছে মই চাওক মই এই গোটেই কথা বতৰাবিলাক আকৌ কৈছোঁ চি বি আইটো আহিবই চি বি আইক আমি কালি দিলোঁৱেই চি বি আই যেতিয়া দেশৰ সকলোতকৈ ডাঙৰ শীৰ্ষ তদন্তকাৰী সংস্থা হৈছে চি বি আই আৰু চি বি আই ভাল তদন্ত কৰে বুলি সকলোৱে মানে সকলোৱে দাবীও কৰে সকলোৱে দাবীও কৰে চি বি আইক তদন্ত দিব লাগে গতিকে এখন কাগজ হোৱাটছআপ যোগে হোৱাটছআপৰ যোগেদি দিলে তাত কংগ্ৰেছ দলে এক এটা টীম বনাইছে আৰু টীমটোক সোণাপুৰলৈকে পঠাইছে আৰু তেখেতলোকে দিছে যে বেআইনীভাৱে উচ্ছেদ কৰা বুলি তেখেতলোকৰ এই অৰ্ডাৰটোত লেখা আছে মই আপোনালোকক দি দিব পাৰিম এতিয়া মোৰ কথা হ'ল কংগ্ৰেছ দল আচলতে জনজাতি বিৰোধী হয়নে নাই সোণাপুৰৰ যিখিনি জেগাত উচ্ছেদ হৈছে ন্যায়সংগতভাৱে উচ্ছেদ হৈছে সম্পূৰ্ণ জাননী দি উচ্ছেদ কৰা হৈছে আৰু এইটো হৈছে ট্ৰাইবেল বেল্ট এণ্ড ব্লগ কোনো ট্ৰাইবেল বেল্ট এণ্ড ব্লকত সন্দেহযুক্ত মানুহ থাকিব নোৱাৰে আৰু অসমৰ এইটো হাজা বা বহু বছৰৰ প্ৰায় দেশ স্বাধীন হোৱাৰ পাছৰ পৰা এইটো এটা নিয়ম গতিকে ট্ৰাইবেলসকলক উঠাই উচ্ছেদ কৰি কোনোবা সন্দেহযুক্ত মানুহ বহিব তাৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা ল'ব আৰু কংগ্ৰেছে তাক বে আইনী বুলি ক'ব তাক মই ধিক্কাৰ দিছোঁ আৰু কংগ্ৰেছ দল যে জনজাতি বিৰোধী তাৰ কাৰণে মই তেখেতলোকক অল ন্যূনতম ভাৱ যদি অলপ তেখেতলোকৰ জ্ঞান আছে বা তেখেতলোকৰ জনজাতিসকলৰ প্ৰতি যদি ন্যূনতম মৰম আছে তেখেত তেখেতসকলে কংগ্ৰেছ দলে কংগ্ৰেছ দলৰ নেতাসকলে অসমৰ জনজাতীয় ব্যক্তিসকলক এই যি অপমান কৰিছে তাৰ তাৰ কাৰণে তেখেতলোকক ক্ষমা খুজিবলৈকে মই অনুৰোধ জনাইছোঁ গোটেই কথাটো মই আকৌ কৈছোঁ অইন জেগা হ'লেও অলপ বেলেগ কথা আছিল ক'ৰবাত কেতিয়াবা তেওঁলোকে চৰকাৰী মাটি দখল কৰে ক'ৰবাত কেতিয়াবা তেওঁলোকে আমাৰ ফৰেষ্টৰ মাটি দখল কৰে সেইটো এটা বাৰু মই অলপ মই মানি লোৱা নাই ক'ৰবাত নহয় ক'ৰবাত মই কৈছোঁ কিন্তু ট্ৰাইবেল বেল্টত বেল্ট এণ্ড ব্লকৰ মাটি দখল কৰিব ট্ৰাইবেলসকল আমাৰ ভূমিপুত্ৰ আদিবাসী ট্ৰাইবেল ভূমিপুত্ৰসকলক সন্মান কৰাটো ভাৰতবৰ্ষৰ নিয়ম ভাৰতবৰ্ষৰ এটা আমাৰ সংস্কৃতি আমাৰ ভাৰতীয় সংস্কৃতি শিকায় যে আমি ট্ৰাইবেলসকলক সন্মান কৰিব লাগে কংগ্ৰেছে এই সংস্কৃতিটোৰ পৰা আঁতৰি গ'ল ভাৰতীয় সংস্কৃতিৰ কথাটো কংগ্ৰেছে চিন্তা নকৰি কংগ্ৰেছে বাংলাদেশীয় মূলৰ সন্দেহযুক্ত মানুহৰ সমৰ্থনত কথা কৈ ট্ৰাইবেলসকলক যোগ দিছে তেখেতলোকৰ এই এই মই যি কথা বতৰা এটাক ধিক্কাৰ দিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে কৈছে তদন্ত হৈছে এই ক্ষেত্ৰত কোনো ধৰণৰ কম্প্ৰমাইজ নকৰোঁ কাৰণেই যোৱাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৌৰাহিত্যত বহা আমাৰ কেবিনেটে এই গোটেই ঘটনাবিলাক অনলাইন ট্ৰেডিং কেলেংকাৰীৰ গোটেই ঘটনাবিলাক চি বি আইক দিবলগীয়া সিদ্ধান্ত লৈছে মই চাওক মই এই গোটেই কথা বতৰাবিলাক আকৌ কৈছোঁ চি বি আইটো আহিবই চি বি আইক আমি কালো দিলোঁৱেই চি বি আই যেতিয়া দেশৰ সকলোতকৈ ডাঙৰ শীৰ্ষ তদন্তকাৰী সংস্থা হৈছে চি বি আই আৰু চি বি আই ভাল তদন্ত কৰে বুলি সকলোৱে মানে সকলোৱে দাবীও কৰে সকলোৱে দাবীও কৰে চি বি আইক তদন্ত দিব লাগে গতিকে